সকলোলৈকে নমস্কাৰ জনায়। আজি মোৰ ফালৰ পৰা এটা নতুন ভিডিঅ' আগবঢ়াইছোঁ। আজি আমি বনাইছোঁ কচু শুকানকৈ বনাইছোঁ। কেনেকৈ বনাইছোঁ আপোনালোকে চাই থাকক। তেল নিদিয়াকৈ বনাইছোঁ, পাছত কেঁচা তেল দিম আমি। আৰু লগতে এইফালে আমাৰ হৈ আছে আমলৰিটো, চাই থাকক বনাই আছোঁ আমি। আৰু এইটো বস্তু খাই বহুত ভাল লাগে, আপোনালোকেও কোনে কোনে ভাল পায় চবকে কমেণ্ট কৰি জনাব। আৰু এয়া আমাৰ এইফালে হৈ আছে কচু। আৰু আজি আমি কচুত দিছোঁ কণ বিলাহী আৰু ডাঙৰ বিলাহীও আছে। এয়া আমাৰ এইফালে ৰেডি হৈ গ'ল, কেঁচা তেল দি দিছোঁ এতিয়া চাওক। আৰু এইফালে আমলৰিটোৰ ওপৰত ডিম দিয়া হৈছে। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে, সকলোৱে চাই ভাল পাব বুলি আশা কৰিলোঁ। আৰু যিসকল মোৰ চেনেল নতুন, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব।